नमस्कार सकलोके स्वागतम जनाय आसाम एक्सप्रेस 24 स्टुडियोत मय कायबोश्री हकिया कोलियामोरत दुदिनिया कार्यसूचीरे आरम्भ हल शहीद नरेन्द्रनाथ महंत सुवरणी एकांक नाट प्रतियोगिता कोलियामोर केन्द्रीय छात्र संस्थार उद्योगत सोमवारर परा दुदिनिया कार्यसूचीरे आरम्भ हल सदौ अहम शहीद नरेन्द्रनाथ महंत सुवरणी एकांक नाट प्रतियोगिता कौरीटल मुक्ति जुजारु स्मृति भवन प्रेक्षागृह अनुष्ठित करा हैछे 35 संख्यक प्रतियोगिता खनि প্রতিযোগিতাখনি আনুষ্ঠানিকভাবে উদ্বোধন করে সদৌ অসম ছাত্র সন্থার মুখ্য সাংগঠনিক সম্পাদক অভিবর্তন গোস্বামীয়ে প্রতিযোগিতার প্রথম নিশা মুঠ সাতটা নাট্য দলে নাট পরিবেশন করে নাট্য আন্দোলনের অন্যতম একাঙ্কিকা নাটক প্রতিযোগিতা এই কলিয়াবর নরেন্দ্র নাথ মহন্ত 35 সংখ্যক একাঙ্ক নাটক প্রতিযোগিতাত উপস্থিত হয়ে সচাকই নিজকে ধন্য মানিছো আৰু বিগত 35টা বছৰে ধাৰাবাহিকভাৱে কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই এই নাটক একাংকিকা নাটক প্ৰতিযোগিতা অনুষ্ঠিত কৰি আহিছে গতিকে এই প্ৰতিযোগিতাৰ জৰিয়তে অসমত নাট্য সাহিত্যত বা নাট্য আন্দোলনত অগ্ৰণী ভূমিকা গ্ৰহণ কৰিছে আৰু আমি আশা কৰিছোঁ অনাগত দিনবিলাকতো যাতে এই কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ এনে প্ৰচেষ্টা সদায় অব্যাহত থাকিব আৰু নতুন নতুন প্ৰতিভাসম্পন্ন যুৱক যুৱতীসকলে যিসকলে নাটকৰ লগত জড়িত হৈ থাকিব বিচাৰে তেওঁলোকৰ কাৰণে এখন সুন্দৰ মঞ্চ হিচাপে প্ৰতিষ্ঠা হ'ব গতিকে আমি নিশ্চিতভাৱে আশাবাদী কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাই ধৰা ভৱিষ্যতৰ দিনবিলাকতো অব্যাহত থাকক মধ্য অসম নগাঁৱত বিভিন্ন সুবিধাৰ সৈতে আৰম্ভ হৈছে আৰডি অটোজন হোন্ডা ডিলাৰ আৰডি মটৰ্ছৰ অন্য এক সংযোজন আৰডি অটোজন হোন্ডা ডিলাৰত আপুনি একেলগে পাব সেলছ সাৰ্ভিচ স্পেয়াৰ ইনচুৰেঞ্চৰ বিশেষ সুবিধা তদুপৰি কম টকাৰ ডাউন পেমেণ্ট আৰু ল' ইণ্টাৰেষ্টৰ সুবিধা অকল সিমানেই নহয় শাৰদীয় পূজা উপলক্ষে অক্টোবৰ মাহত আপুনি 22 কোটি ক্ৰয় কৰিলে পাব আকৰ্ষণীয় পুৰস্কাৰ ইয়াৰোপৰি চাৰ্ভিচিঙত ডিচেম্বৰ মাহলৈকে আছে 100% ৰেহাই 5% স্পেয়াৰ পাৰ্টছত ৰেহাইৰ ব্যৱস্থা গতিকে পলম কিয় কৰিছে আজিয়ে যাওক আৰডি অটোজন হোন্ডা ডিলাৰলৈ আৰু ক্ৰয় কৰক আপোনাৰ মন পচন্দৰ দুচকীয়া বাহন আমাৰ ঠিকনা ডিমৰুপুৰি নিয়েৰ কালী মন্দিৰ আমাৰ যোগাযোগ নম্বৰ 6001998531 9613061979 ইমেইল আইডি mail.rdautojon@gmail.com